চুক্তিবদ্ধ হয়ে যাওয়ার পিছত আর এখন বেলেগ মঞ্চের গান সম্ভব নয়, সম্ভব নয়। মানে এই সি হাজার টকিয়া সিঙ্গার, সি দুই হাজার টকিয়া সিঙ্গার, ইহতে হয় কোন? হয় হয়, মই মোৰ নিজৰ কেৰিয়াৰত মই আগবাঢ়ি আছো। ইহতে মানে মোৰ ভয়েসটো বেয়া নাপায়, ইহতে মোক জ্বলে, ইহতে মোক জ্বলে, মোৰ ভয়েসটোৰ কোনো ধৰণৰেই নাই। হাতী যেনেকে তোমাৰ জাবৰৰ নিচিনা আছে, ময়ো তেনেকে জাবৰৰ নিচিনা থাকিব লাগে। ভাল মানুহখিনি পিছত, বেয়া মানুহখিনি আগত, যিখিনি মানুহে সমালোচনা কৰে। আৰু তুমিও এটা বস্তু সদায় মাইণ্ড ৰাখিবা, মানুহৰ কিন্তু সমালোচনা হ'ব লাগে। কাৰো কাৰণে কাম কৰা নাই, মই নিজৰ কাৰণে কাম কৰি আছো। হয় হয়, মোৰ ফেমিলিৰ কাৰণেও কাম কৰা নাই। সঁচা কথা, মোৰ ফেমিলিও মোক কোনো ধৰণৰ মিউজিকৰ ক্ষেত্ৰত ছাপোৰ্ট কৰা নাই, সেইটো স্পষ্ট কথা। আনকি এতিয়াও মই ঘৰত থকাৰ হয়, মোক ঘৰৰ মানুহে কথা শুনাই মোক কয় জব কৰিব লাগে, কিবা কৰিব লাগে, গান গানকে মৰিছা। সেই বস্তুতে কোনোবা ছাইডত মানে মানসিকভাৱে অকণমান আঘাত দিয়ে। নমস্কাৰ, আপোনালোকে চাই আছে আৰ জে বি ডান্স ব্লগ, আৰু মোৰ লগত আছে অসমৰ কণ্ঠশিল্পী বিপুল দাস, আৰু তেখেতক চিনাকি কৰিব ওলাইছোঁ এয়া মোৰ লগত বিপুল দাস। নমস্কাৰ আপোনাক। নমস্কাৰ। আৰু প্ৰথমতে আপোনাৰ পৰিচয়টো দিয়ক। পরিচয় মানে মোর অরিজিনাল না, আপনি অরিজিনাল ঘর কত? অরিজিনাল ঘর তো বরপেটা ডিস্ট্রিক্ট, বরপেটা ডিস্ট্রিক্ট গড়িগাঁও, গড়িগাঁও। আর মোর এটা বর্তমান মই তো গুয়াহাটি থাকো। গুয়াহাটি, মানে গুয়াহাটি এস্টাবলিশ আছে। গুয়াহাটি। হ্যাঁ। আর আপনি এতে যেহেতু সংগীত জগতত কেনে করা হে, মানে আপনি প্রথম বার কখন আপনি সংগীত জগতত কেনে গান, মানে আপনি বেলেগো কাম করিব পারে পাইলা হয়? হ্যাঁ, নহয় আসলে মই ক্লাস 5 মানতে পড়ি থাকোতে মই নাগাৰা নাম গাইছো। নাগাৰা নাম? হয় হয়, মই নামৰ পাঠক আছিলোঁ। পাঠক? হয়। মই ৰামচৰণ ভৰালীদেৱৰ তাত শিকিছিলোঁ। শিকিছিলে? শিকি পেলাই মেট্ৰিক দিয়ালৈকে মই থাকিলোঁ। আৰু আমাৰ নামপাৰ্টিটো খুব ভাল আছিলে, ভোলানাথ নামপাৰ্টি বুলি আছিলে, বহুত আগৰ নাম হৈছে, আগৰ নাম। সেইখিনি সময়তে মই খুব মৰম পাইছিলোঁ ৰাইজৰ। তাৰপিছত কলেজীয়া লাইফৰ কাৰণে মই গুৱাহাটী গুচি আহিলোঁ, গুৱাহাটী পঢ়িবৰ কাৰণে। তাৰপিছত তাতে ক্লাছিকেলটো ষ্টাৰ্ট কৰিলোঁ, গান গাবলৈ সৰুৰ পৰাই চখ, নামৰ লগতে জড়িত হৈ আছে, গান গাবলৈ সৰুৰ পৰা চখ। কোনোবা শ্ৰীত কোনোবাখিনিত সাহসটো মানে গোটাই থৈ দিলোঁ কেতিয়াবাতে। হয় হয়। তাৰপিছত সেনেকৈ দিছপুৰ কলেজত মই, দিছপুৰ কলেজত এডমিশ্যন মোৰ তাতে হ'ল, তাতে ইলেকশ্যনো খেলিলোঁ, জিকিলোঁ। তাৰপিছত এনেকৈ আপোনাৰ ক'ব গ'লে মোৰ সংগীত যাত্ৰাটো, আমাৰ ঘৰত খুৰা আছে, মোৰ খুৰা খুব ধুনীয়া লোকগীত গায়, লোকগীত হয় সৰুৰ পৰা। তেওঁ মানে আগতে লোকগীতৰ চৰ্চাটো বহুত আছিলে, এতিয়া লোকগীতৰ অলপমান মানে সেইটো হয়, মোৰ কিন্তু লোকগীতৰ চৰ্চাটো অকণমান আছে। ধৰক কিয় ধৰা কিয় মোৰ খুৰা, খুৰাৰ লগত তেওঁ নিজে ঘৰত দোতৰাটো বজাই পেলাই গান গাই থাকে। আপুনি তলৰ পৰা শিক্ষাটো লৈছে দাদা? হ্যাঁ, তেওঁৰ পৰা অকণমান মানে কিছুমান বস্তু থাকে, ব্লাডত থাকিব লাগে, ব্লাডত থাকিব লাগে। আৰু মোৰ আমাৰ ঘৰত ঢুলীয়াও আছে, খুব ভাল ঢুলীয়া দাদা এজন আছে। খুৰাৰ পৰা সেনেকৈ শিকি থাকোঁ, গুৱাহাটীলৈ গুচি আহি মই ক্লাছিকেল আৰম্ভ কৰিলোঁ। কৰি পেলাই কলেজত পঢ়ি থকা অৱস্থাত প্ৰথম মোক প্ৰফেচনেলি মানে যাত্ৰাটোত মোক সাহস দিয়া মানুহগৰাকী কিন্তু বৰ্ণালী বা বৰ্ণালী কলিতা। তেওঁৰ লগত মই যেতিয়া কলেজত ছেক্ৰেটেৰী আছিলোঁ, তেওঁক মই মাতিছিলোঁ অনুষ্ঠানলৈ। আৰু তেওঁ মোক ফাৰ্ষ্ট কৈছিলে যে তোমাৰ মঞ্চ পাৰফৰ্মেঞ্চৰ সেইটো খুব ভাল, তুমি গান গাব পাৰিবা, তোমাৰ ভইচটো ভাল। ঠিকে, তেনেকুৱাকৈ কোনোবা ছাইডত মানে তেওঁৰ সেই কথাখিনিয়ে মোক কাণত সোমাই দিছে, মগজুত ভৰাই দিলে। তাৰপিছত ময়ো মানে চেষ্টা কৰিলোঁ। তাৰপিছত এতিয়ালৈকে গানো ভালেকেইটা গান গালোঁ। আৰু মোৰ এটা বস্তু কি, মই অসমীয়া গানকেইটাতকৈ অসমীয়া গানটো শুনো, ভাল পাওঁ, চব গানেই শুনো। মই বাকী কিছু বেলেগ লেংগুৱেজৰ গানো মোক মানে ভাল পাওঁ, যেনেকৈ নেপালী হওক, বেংগলী হওক, উৰিয়া হওক, তেনেকৈ শুনো বা গাবলৈ চেষ্টা কৰোঁ, চেষ্টা কৰি আছোঁ। আৰু বহুত বেছি ভাল পাওঁ বেংগলী গান, বেংগলী নেপালী গান খুব ভাল পাওঁ, উৰিয়া গান খুব ভাল পাওঁ এইবিলাক। আৰু আপুনি বহুতো ভিডিঅ' বনাইছে, আৰু আপুনি জুবিনদাৰ লগতো গাইছে, দাদা দাদা মৰমৰ আছিল, দাদা দাদা মৰম, দাদা মৰম, আৰু আৰু কেইটামান গান গাইছে, মই এতিয়া মনত নাই চাগে। আজি কেইদিনমান আগতে মোৰ দুটা গানৰ একেলগে ভিডিঅ' হৈছে, এটা প্ৰিয়ংকা ভৰালী বালম গাইছিলোঁ, ধুনীয়া ধুনীয়া, আৰু ধুনীয়া ধুনীয়া হয় পালে গাইছিলোঁ, বাইদেউৰ এটা গোৱা গৈছিলোঁ ৰঙা গোলাপ, ৰঙা গোলাপ যোৱা মাহত একচুৱেলি গান গাইছিলোঁ, যোৱা মাহত নহয় এইটো মাহতে হৈছে, এইটো মাহত, এইটো মাহত হৈছে। আৰু আপুনি এতিয়া যিহেতু জুবিনদাৰত গাইছে, জুবিনদাৰত গানটো মানে আপুনি যিহেতু ভিডিঅ'টো কৰিছে, অভিজ্ঞতাটো হৈছে কেনেকুৱা, এটা অভিজ্ঞতা হৈছে? অভিজ্ঞতা চোৱা, এতিয়া যেতিয়া জুবিনদাৰ লগত গানটো মই গাইছোঁ, সেইটো ক্ষেত্ৰত মোক বহুতখিনি সহায় কৰিছে বাবলুদা। বাবলুদা চবেই চিনি পাওঁ আমাৰ ইণ্ডাষ্ট্ৰীত, বাবলুদা যথেষ্টখিনি সহায় কৰিছে। তাৰপিছত আহি গ'ল দাদাটো, বাইকী কথা ক'ব নালাগে আৰু, তেওঁ আমাৰ সংগীত জগতৰ ভগৱান, ভগৱান বুলি ক'ব পাৰি, ক'ব পাৰি নহয়, হয় হয়, এতিয়া ডক্টৰ হৈছে, হয়েই, তেওঁ সংগীত জগতৰ ভগৱানেই হয়।
আর এটা বস্তু ভাল লাগে, আমি যেটা গান এটা গাবলে যাও স্টুডিওত, মূল ক্ষেত্রতে মই হোমো কেতেবা গান দুই তিন দিনও গাই পাইছো, মানে একটা গান কোনবাই না ভয়েসৰ প্ৰবলেম হৈ থাকে, কোনবাই না কিবা অসুবিধা হৈ থাকে, কিন্তু তেওঁৰ যেটো গায়ক স্টাইল বহিছে গাইছেও হৈ গৈছে, আইৰে বিন্দাস স্টাইল, তেওঁৰ কোনো ধৰণৰ হেৰি নাই, তো সেই স্টাইলটো চাবলৈ মানে একেবাৰে ভাল লাগে, ভাল লাগে, খুব ভাল লাগে, আৰু মানুহজনটো সহজ হ'ব বুলি চবেই গম পায়, তেওঁৰ বিষয়ে ইমানখিনি আমি একো নাজানো, মই যিখিনি পাইছো আৰু যিখিনি জানিছে ঈশ্বৰৰ পৰা যিখিনি পাইছো সেইখিনি ক্ষেত্ৰত তেওঁ সদায় এক্সিলেণ্ট। আর শুটিংটো কত কৰিছে? শুটিংটো হেতু গানৰ শুটিংটো আমি মায়ঙত কৰিছিলো, মায়ঙত কৰিছিলো, শুটিংৰ গুঞ্জন ভারদ্বাজ, গুঞ্জন দা আৰু মই এক্টিং কৰিছিলো, আপুনি এটা অভিনয় কৰিছিল, মই নিজে মূল ভয়েসটো মই নিজে কৰিছো, আৰু জুবিনদাৰ ভয়েসটো গুঞ্জন দা কৰিছিল, আৰু কোরিওগ্রাফি কৰিছিলে বিমল দাই, বিমল বৰা, তেওঁ কোরিওগ্রাফি কৰিছিল, গানটো ভাল হৈছে, অসমৰ ৰাইজে ধুনীয়াকে আঁকোৱালি লৈছে, তেনেকুৱা। আপুনি অলপ অলপ দিন আগতে আপোনাৰ বাহিৰৰ এটা গান গাইছে চাগে, সেইটোৰ বিষয়ে অলপ কৈ দিয়ক। বাহিৰা মানে মই একচুৱেলি তোমাক ক'লো, মই অসমীয়া গানত কিয় মই নেপালী বেংগলী খুব শুনো আৰু ভাল পাওঁ কিবা এটা, মই এবাৰ বেংগলোৰত যাওঁ তেনেকৈ হোটেলৰ লগ পাইছিলোঁ মানুহ এজনক, তাৰপিছত তেওঁ মাতি পেলাই ৰিচেণ্টলি গালোঁ মই উৰিয়া গান এটা, গানটো তেওঁলোকে ডিচেম্বৰ জানুৱাৰী মাহত ৰিলিজ কৰাৰ কথা, খুব ধুনীয়া গান, উৰিয়া গান, ফিল্ম হয় না গান হয়, একচুৱেলি ফিল্মৰ গান হয়, ফিল্মৰ গান হয়, শ্বুটিং চলি ভাল এটা মানে আপুনি হেৰি পাইছে, তেওঁলোকে শ্বুটিঙৰ কাম কৰি আছে, ষ্টাৰ্ট কৰি আছে, তেনেকুৱা মাতি নিলে, মাতি নি পেলাই গোৱালে, খুব ধুনীয়া গান, গানটো দিব যেতিয়া ৰিলিজ কৰে মই নিশ্চয় আপোনালোকে চাই ভাল পাব। নৰ্মেলি কি হয় আমাৰ একচুৱেলি মানুহবিলাকে উৰিয়া গান শুনে, শুনে কথাটো, মিউজিকটো অলপ ভাল, মিউজিকটো অলপ ভাল লাগে, গান শুনে যদিও মানে সিমান এটা নাই, নাই নাই সিমান গান ধৰা শুনে, কিন্তু তেনেকে আৰু নাই, আমাৰ যিবিলাক গান আমি বুজি নাপাওঁ বা যিকোনো সেই বস্তু, সেই বস্তুটোৰ মানে মিউজিকটো শুনি ভাল লাগে, আপোনাৰ যিহেতু বিপুল বিকাশ বুলি মানুহে আগতে চিনি পাইছিল বা আপোনাৰ নামটো আছিল, আৰু অলপ দিন তিনিটা চাৰিটা আমি গানত দেখিছোঁ আপোনাৰ বিপুল দাস বুলি দিয়া আছে, আপুনি চেঞ্জ কিয় কৰিলে? নৰ্মেলি টাইটেলটো দাস হয়, নৰ্মেলি দাস হয়, বিপুল দাস, বিপুল দাস হয়, তাৰপিছত এটা সময় যেতিয়া গান গাবলৈ ষ্টাৰ্ট কৰোঁ কলেজত পঢ়ি থাকোঁতে, এতিয়া এতিয়াও আছে কিছুমানৰ কিছুমান কণ্ঠশিল্পীয়ে নিজৰ নামটো চেঞ্জ কৰে, হয় মোকো কোনোবা চাইডত তেনেকুৱাকৈ পাইছিলে, খুব ইচ্ছা গ'ল চেঞ্জ কৰিবৰ কাৰণে, তাৰপিছত কলেজৰ পৰা মেমহঁতেও ক'লে তই বিকাশ লিখা কৰ, বিপুল বিকাশ কৰ, বিকাশ হৈ যা, তাৰপিছত দুদিনমান লিখিলোঁ, তাৰপিছত ভালেকেইটা গানত মই বিপুল বিকাশ দেখিছোঁ, তাৰপিছত পিছত দেখিছোঁ যে নিজৰ টাইটেলটো সিমান একো নহয়, ভাল নহয় নহয় আৰু, তাৰপিছত মই এতিয়া এতিয়া ৰিচেণ্ট যিবিলাক কাম কৰি আছোঁ দাস, তিনিটামান গানত আপোনাৰ দাস বুলি, হাঁ হাঁ, মই একচুৱেলি মই 2021ত মুম্বাইলৈ গৈছিলোঁ, তাতেও মই অকণমান শিকিলোঁ, তাৰপিছত তাতে নেশ্যনেল এৱাৰ্ডো পাইছিলোঁ মই, তাৰপিছৰ পৰা মই দাসে লিখোঁ, দাস লিখা, দাসে লিখোঁ, কিমান বছৰ হ'ল? 2021ত 21ত আছিলোঁ, 21 বেছি বছৰ হোৱা নাই বাৰু, নাই হোৱা, যিহেতু নিজৰ টাইটেলটো ভাল লাগে, যিহেতু টাইটেলটো বেষ্ট, নিজৰ পৰিচয়টো, আৰু আইডেণ্টি কাৰ্ডবিলাকত আপোনাৰ দাস বুলি আছে, দাস চবতে দাস আছে, আৰু আপুনি গানো লিখে আৰু আপুনি যিমানটা গানবিলাক গাইছে আপুনি নিজে লিখা হয় চাগে? মই নিজে গান এতিয়ালৈকে দুটাই লিখিছোঁ, এটা হৈছে সুবাসনা বাৰ লগত মই গাইছিলোঁ, আমি এপাহ ফুলৰ আধা বুলি, আৰু উকা কাগজ বুলি এটা গান গাইছিলোঁ, উকা কাগজ হয়, তো আপোনালোকে দেখিছে চাগে উকা কাগজ বুলি, দুটা গান, সেই দুটা গান মই নিজে লিখা, তাৰপিছত যিকেইটা গান লৈছোঁ মই মই বেছিকৈ ৰিংকু দাৰ গান গাইছোঁ, মই ৰিংকু মজুমদাৰ, ৰিংকু খুব ভাল লিখে, আৰু জুবিন দাৰ লগত যিটো গান গাইছিলোঁ সেইটো লিখিছিলে মৃন্ময় দা, মৃন্ময় দা এগৰাকী খুব ভাল লিৰিক্স লিখা আমাৰ অসমৰ জনপ্ৰিয় ব্যক্তি বুলি মই কওঁ, কাৰণ তেওঁৰ গান আমি বহুত শুনিছোঁ সৰুতে, এইবিলাক দাদা মানি তেওঁ লিখা গান, এইটো পুৰণা গান, বহুত পুৰণা, তেওঁলোকে তেওঁৰ গান এতিয়াও বহুত আছে, বহুত চলি আছে, তেওঁৰ গান আছিলে এইটো মৃন্ময় দা লিখা, জুবিন দাৰ লগৰ গোলা, আমাৰ বিপুল দাৰ হাঁহিটো অলপ মৰম লগা হয় আৰু যিটো হাঁহি থাকে মানুহটো, আৰু তেখেতৰ পৰা অলপ হাঁহিৰে এটা এটা আমি গান এটা শুনিব বিচাৰোঁ আৰু, ৰাইজে বিচাৰে আপোনাৰ গানটো এটা হাঁহি নহয়, আচলতে মই এটা কথা মনত পৰিছে দেই, আজি চাৰিদিনমান আগতে মই বৰপেটাত আহিছিলোঁ, মামাহঁতৰ কিবা কাম এখনত আহিছিলোঁ, আহোঁতে দুগৰাকীমান থিৰতাই
মানে মোক এই হাঁহিটোৰ বিষয়ে কিবা কিবি ক'লে মানে মই তাৰমানে হাঁহি উঠিছে মই একো নাই মই মানুহটো হাঁহি দিওঁ হাঁহি মই মানে মুখত দেখিছোঁ আপোনাক যিমানেই টেনশ্যন নাথাকক কিয় যিমানেই যি নাথাকক কিয় মই মানে কি হাঁহিটো মোৰ থাকে ভাই হাঁহিটো থাকে মুখত হাঁহিটো ধুনীয়াকৈ থাকে তেওঁলোকেও মানে ল'ৰা এজনক কৈছে এই ল'ৰাটো চাচোন চা ইমান ধুনীয়া হাঁহিটো বোলে মোক এনেকৈ কৈছে মই তাৰপৰা আকৌ বেছি হাঁহি উঠিলে হাঁহি উঠি গ'লে মই তাৰপৰা চাইডে পেলাই মোক ল'ৰাটোৱে বোলে এই তোমাৰ হাঁহিটোৱেই বোলে পচন্দ হৈছে সিহঁতো বোলো কি হ'ব যি নহওক বাৰু তুমি গানৰ কথা কৈছা হয় মই অলপতে প্ৰিয়ংকা বাৰ লগত খুব ধুনীয়া গান গাইছো হয় হয় শুনিছা চাগে তুমি আৰু ভিডিঅ' ৰিলিজ হ'ল যিকোনো এক্টিং কৰিছে গানটো মই সেই গানটো অকণমান ধুনীয়া ধুনীয়া সঁচাই তুমি ধুনীয়া দেখিলে মৰম লাগি যায় পগলা পগলা হোমেই জানা পগলা হিয়া মোৰ জহি খহি যায় তাই মন পিছলে তাইক দেখিলে হাঁহি পিছল চলাই তাই গুচকি পদূলি মন বুতলে ফাগুন উতলাই এনেকে পৰি ৰম তাইৰ প্ৰেমতে হবলা মই এনেকে পৰি ৰম তাইৰ প্ৰেমতে হবলা ধুনীয়া ধুনীয়া সঁচাই তুমি ধুনীয়া দেখিলে মৰম লাগি যায় আপোনাক শুনিলে বহুত ধুনীয়া ধুনীয়া মৰম লাগি যায় বহুত ধুনীয়া লাগিছে আৰু আপোনালোকে শুনিছে চাগে বহুতো ভাল কণ্ঠ শুভহানা বাৰ লগত না না এইটো প্ৰিয়ংকা বাৰ প্ৰিয়ংকা বাৰ লগত গাইছে আৰু বহুত মানে বহুত বহুতেই ধুনীয়া মোৰো ভাল লাগিলে গানটো চাই আৰু আপোনাৰ হাঁহিটো যে একদম মানে মোৰ লগা যিহেতু আৰু সেই আপোনাৰ ভাল লগা সময় তিতা মিঠা কিবা আছে নেকি আমাৰ দৰ্শকে জানিব বিচাৰে আপোনাৰ বহুত আছে বহুত আছে কিবা এটা সৰু সুৰা এটা এটাকৈ কৈ দিয়ক ভালটো কৈ দিয়ক তিতাটো কৈ দিয়ক মোৰ তিতা মিঠা টেঙা বহুত পাইছোঁ আৰু সংগীত জগতৰ লগত অলপ এইগিলা থাকে সংগীত জগত বুলি নহয় দেই এইটো ভুল মানে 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 মই কোৱা কথা নহয় বাৰু প্ৰত্যেক মানুহৰ লাইফতে তোমাৰ ভাল সময় বেয়া সময় থাকি যায় লগতে আৰু নিজৰ মানে নিজে ভাল হ'লেও ৰাইজ বুলি কয় ৰাইজ ভাল বুলি কয় নাকি প্ৰত্যেকজন মানুহৰ লগতে ভাল বেয়া সময় থাকি যায় হয় ভাল সময় তেনেকুৱা বহুত আছে মই বহুত আছে মই তেনেকৈ তোমাৰ সেই অধিক মাছত বগলী কণাৰ নিচিনা হয় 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 আৰু ৰিচেণ্ট যোৱা বছৰ মই লগৰ ল'ৰাৰ লগত তোমাৰ কেদাৰনাথ গৈছিলোঁ মোৰ আটাইতকৈ খুব প্ৰিয় বন্ধু হয় তাৰ লগত গৈছিলোঁ সেইখিনি যিখিনি সময় স্পেণ্ড কৰিছোঁ খুব ধুনীয়া সময় মোৰ ভাল লগা সময় আৰু বেয়া সময় বহুত আছে মোৰ যিখিনি মোৰ পঢ়ি থকা লাইফ আছিলে মোৰ কলেজীয়া লাইফ কলেজীয়া অকণমান মানে দুখৰ আছিলে মই সেইবিলাক কথা শ্বেয়াৰে নকৰোঁ তাৰপিছত ৰিচেণ্টলিও মানে তোমাৰ মনত থকাকৈ আজি কেইদিনমান আগতে বেয়া লগা কথা অকণমান হৈ গৈছে এইবিলাক ক'লে বহুত ক'ব লাগিব তোমাৰ ইণ্টাৰভিউ নধৰা হৈ যাব মানে বেয়া লগা সময়ত এনেকৈ বহুত আছে তথাপি জীৱনত মানে মোৰ বেয়া লগা সময় মই পাৰ কৰিছোঁ বন্ধুৰ লগত খুব বেয়া সময় পাৰ কৰিছোঁ মানে তেনেকুৱা শিকিছোঁ বহুত একচুৱেলি ভাল বেয়া কথা বহুত শিকিছোঁ মই এতিয়া এটা বস্তু মই জানো তোমাক মানে জীৱনটো যদিও দীঘলীয়া হয় খন্তেকীয়া হয় খন্তেকীয়া তো এটা বস্তুৰ পিছত লাগি থাকি লাভ নাই লাভ নাই বহুতাই তুমি আপ টু ডেট হ'ব লাগে সদায় আগৰ ফালে চাব লাগে যাব লাগে হয় পিছফালে কি হৈছে সেইটো চাব লগা মতে সেইটো কোনো প্ৰয়োজন নাই হয় সেই তিতা যিখিনি অভিজ্ঞতা আছে সেই বস্তুবিলাক কেতিয়াও মাইণ্ডত আনিব নোখোজো যি তাৰ পৰা সদায় শিক্ষা লৈছোঁ আৰু যদি সেনেকৈ কোনোবাই শিকিব নোৱাৰে তেতিয়াহ'লে আকৌ পিছত সেই ভুলটো হোৱা চান্স থাকে সেই তিতা সময়খিনি আকৌ অহা চান্স থাকে মানে সেইটো কাৰণে মই এটাই কওঁ লাইফটো যদিও দীঘলীয়া হয় খুব খন্তেকীয়া এটা বস্তুৰ পিছত কেতিয়াও লাগি থাকিব নালাগে সদায় সন্মুখসকলে চাই খুশি আৰু আপোনাৰ জীৱনত প্ৰেম আহিছে নেকি প্ৰেম বহুত আহিছে বহুত আহিছে বহুত আহিছে মই মানে প্ৰেমটো বহুত ধৰণৰ আহিছে যে আপোনাৰ কেনেকুৱা কেনেকুৱা এতিয়া চোৱা এতিয়া যেতিয়া গান গাবলৈ যাওঁ মঞ্চ এখনত যেতিয়া গান গাবলৈ যাওঁ তেতিয়া বহুত ছোৱালী আহে নাম্বাৰ খোজে নাম্বাৰটো দিওঁ ফোন মেছেজৰ ইনষ্টাত ফেচবুকত ফোন মেছেজৰ পৰা লিংক লাগি যায় লিংক লাগি যায় গানটো গাই অহাৰ পিছত যেতিয়া ঘৰত মঞ্চত ঘৰ অহাৰ পিছত কিছুমানে ফটো উঠিবলৈ আহে তেনেকুৱা সেই সেইটো আচলতে প্ৰেম নহয় প্ৰেম নহয় সেইটো মানে এদিনীয়া টাইপৰ মোৰ ভাল পাওঁ বুলি ক'ব গ'লে আছিলে কলেজত তাৰপিছত এতিয়া বিয়া হৈ গ'ল তাৰপিছত কলেজ গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছতো আছিল মংগলদৈৰ ছোৱালী এজনী মংগলদৈ মই নামটো নলওঁ বাৰু তাই এতিয়াও বিয়া হোৱা নাই
কেবা কথা পাতো তার পিছর পৰা মই তেনেকে রিলেশনশিপত নাই আৰু এতিয়া নাই নাই এতিয়া এতিয়া আমাৰ নিজৰ গতিত যায় আছে আমি নিজৰ গতিত গৈ আছে কিন্তু এটা কথা অলপ অনুভৱ কৰো লাইফত আগবাঢ়িবলৈ নহয় লগত মানুহ লাগে মানুহ লাগে এনেকুৱা মানুহজনৰ খুব প্ৰয়োজন লাগিলে সেইজন যি ৰিলেশনৰে নহওক হয় হয় গাৰ্লফ্ৰেণ্ড বুলি কোনো কথা নাই জানে বন্ধু হোক বা ঘরের মা দেতাই হোক দাদা বাইদেউ হেল্প করার কারণে হেল্প মানে কি তোমার মেন্টালিটি অকমান সাপোর্ট এটা খুব প্রয়োজন প্রত্যেকজন ব্যক্তিকে এটা খুব প্রয়োজন বাকি করে আছে আপনি ফুলে করেছে না শুদ্ধ করেছে খুব প্রয়োজন মানে এটাও সঁচা কথা অকলে থাকার নিচিনা সুখর জীবন নাই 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 কিন্তু সিঙ্গেল লাইফ বেস্ট বলি কয় কিছুমান ক্ষেত্র কোনোবা এজন পার্সন লাগে ভাল বেয়াটো দেখুৱাই দেখুৱাই দে হেতু লাগে খুব প্রয়োজন আর সেই বস্তুটো সাইজ লব লাগে সাইজ লব লাগে বিপুল দা আপোনাৰ যিহেতু আপুনি সংগীত জগতৰ লগত জড়িত হৈছে আৰু যিখিনি আগবাঢ়িছে আপুনি এই আগবাঢ়াখিনি গাঁৱৰ মানুহ মানে আপোনাৰ লগ বন্ধু মানে আপোনাৰ গাঁৱৰ পৰিৱেশৰ লগত যিহেতু গাঁৱৰ পৰিৱেশৰ লগত আপুনি জন্ম হৈছে সেই হিচাপে আপোনাৰ গাঁৱৰ পৰা কেনেকুৱা সঁহাৰিছে প্ৰথম কথা হৈছে মই এটা সময় আছিলে মই য'তে যাওঁ তাতে মই গাঁওখনৰ কথা চবতে কওঁ মূল গাঁওখন বলি কোনো কথা নাই দেই হয় গাঁৱৰ সব গাঁৱতে ভাল মানুহ আছে বেয়া মানুহ থাকে আমাৰ গাঁৱতো ভাল মানুহ আছে বেয়া মানুহ আছে আছে কিন্তু বেছিভাগ মানে যদি তুমি পাৰ্চেণ্টেজ হিচাপত চাব যোৱা 60% ঠেক মগজু মানুহ আছে ইমানে আজিৰ তাৰিখতো মই আজি কেইদিনমান ধৰি পেলাই একচুৱেলি গৰমৰ কাৰণে মই তোমাৰ বৰপেটাত বহুত আছোঁ হয় আজিৰ তাৰিখতো মোক কিছুমানে ঠাট্টা কৰে মোক কিছুমানে বেয়া কমিটমেণ্ট দিয়ে সাপোর্টটো খুব কম মানে গাঁৱৰ লৰা আহি ভাল কাম কৰিছে ভালকে দেখিব নোৱাৰে সেইটো বস্তু গাঁৱৰ ক্ষেত্ৰত খুব থাকে আৰু মইতো ভাবোঁ মোৰ গাঁওখনত সেইটো বেছিকে চলে নেকি যিহেতু আজিৰ তাৰিখতো মানে তেনেকুৱা মোৰ ক্ষেত্ৰত কেনেকুৱা হ'ব মই কেনেকুৱা ভাবোঁ আপুনি তুমি যদি কোনোবাক ছাপোৰ্ট কৰিব নোৱাৰা ভাল কমিটমেণ্ট দিব নোৱাৰা তুমি বেয়া কমিটমেণ্ট দিব লগা একো নাই আৰু মই সঁচা কথা ক'ব গ'লে মই কাকো খাতিৰ কৰি পেলাই নচলো মই মানে মই কোনো নহয় মই হাঁহি থাকোঁ মই ক্লিয়াৰ কাট মানুহ ক্লিয়াৰ কাট চিধা চাধা আৰু আৰু মানে বেয়া মানুহ আমাৰ যেতিয়া মই চেনেলটো আৰম্ভ কৰিছিলোঁ তেতিয়া মানুহবিলাকে একা মই বুলি নহয় সকলোকে মানে যায় মানে আগুৱাই যাৰ কাৰণে মানুহে মানে সেই নকৰে ছাপোৰ্ট নকৰে গাঁও তাৰ মাজতো কিছুমান যথেষ্ট ভাল মানুহ আছে আজি মই তোমাক উদাহৰণ এটা দিওঁ তুমি চিনি নোপোৱা মোৰ এজন বন্ধু আছে বহৰী প্ৰভাকৰ বুলি তাৰ নামটো ল'ব পাৰোঁ মই সি আজি ছাকচেছফুল এজন বিজনেছমেন বিজনেছ সি খুব ধুনীয়া ষ্ট্ৰাগল কৰি পেলাই কষ্ট কৰি পেলাই সি ধুনীয়াকৈ এষ্টাব্লিছ হৈ গৈছে সি মইতো বাৰু গুৱাহাটীত থাকোঁ মোৰ প্ৰব্লেম নাই তাকেই মানুহে যিমান বেয়া পায় যিমান সমালোচনা কৰে গম পাওঁ কথাবিলাক আৰু এতিয়া এনেকুৱা এটা হৈ গৈছে কিছুমান এনেকুৱা টাইপৰ মানুহো আছে সি কিন্তু মোক খুব ছাপোৰ্ট কৰে কাৰণ সি বুজি পায় মই গান গোৱাটো ইমান সহজ নহয় বৰপেটা বহুৰে পৰা গৈ পেলাই মোৰ কাৰণে সেই মুম্বাইলৈ যোৱা কেলকাতালৈ যোৱা বা জুবিন দাহঁতৰ লগত গান গোৱা গোটেই ফিল্ডখনৰ লগত মোৰ চিনাকি হোৱা ইণ্ট্ৰ' হোৱা গোটেইবিলাকৰ লগত আজি কাম কৰি থকা মোৰ কাৰণে ডাঙৰ কথা কাৰণ গাঁৱত আগতেও বহুত ল'ৰা আছিলে গান গোৱা বহুত ছোৱালী আছিলে মই যিখিনি আজি আগবাঢ়িছোঁ তো মোক ছাপোৰ্ট যদি তেওঁলোকে কৰিবলৈ মনো নাযায় তেওঁলোকে মোক বেয়া কমিটমেণ্টো দিব নালাগে প্ৰত্যেকটো বস্তুতে চাওঁ তেওঁলোকে মেক্সিমামে মানে বেয়া কমিটমেণ্টহে কৰে এই এনেকুৱা এই তেনেকুৱা ৰিচেণ্টলি মোৰ দুৰ্গা পূজাৰ অষ্টমী নৱমী দশমী মোৰ শ্ব' আছে কোনোবা এখন মঞ্চৰ পৰা মোক ফোন কৰি সুধিছে যে দশমীত আমাৰ ইয়াত প্ৰগ্ৰেম কৰিব লাগে মই ৰিপ্লাই কৰিলোঁ যে মোৰ অলৰেডি শ্ব' আছে তেতিয়া ৰিপ্লাইটো কি কৈছে তাৰ লেবেল মানে ওচৰ থাকিলে মই কি মানে বেলেগত শ্ব' কৰিব নালাগে এখন গাঁৱত যিহেতু আপুনি এগ্ৰিমেণ্ট কৰা থাকিব নেক্সট এখন এগ্ৰিমেণ্ট কৰাৰ পিছত সেইটো এখন মানে বেনাৰ এখন যেতিয়া লাগি যায় এগ্ৰিমেণ্ট এটা হৈ যোৱাৰ পিছত তোমাৰ এইটো তোমাৰ আমি এটা চুক্তিপত্ৰ চুক্তি হৈ যায় না চুক্তি হৈ যায় চুক্তিপত্ৰ হৈ যোৱাৰ পিছত আৰু এখন বেলেগ মঞ্চত গান সম্ভৱ নহয় সম্ভৱ নহয় তথাপি গাঁৱৰ স্বাৰ্থত হয়তো কিবা এটা ক্ষেত্ৰত অলপমান টাইম ওলাই পেলাই সন্মুখত দুই এটা গান গাই পেলাই আহিব সেই বুলি মই টাইমটো ল'ব নোৱাৰোঁ ইফালে তেওঁলোকক টাইম দিয়া টাইম দিয়া আছে আগতে দুদিন আগতে কৰিব লাগে চুক্তিবদ্ধ হৈ গৈছে আৰু এনেকুৱা টাইপৰ মানুহ কিছুমান গাঁৱত আছে দেই তোমাৰ ঠাট্টা কৰে মানে এই সি 1000 টকীয়া চিংগা সি 2000 টকীয়া চিংগা মানে তেনেকে মই কেতিয়াবা ভাবো মোৰ এগ্ৰিমেণ্ট পেপাৰ দেখাই দিওঁ নেকি কিন্তু মই পিছত আকৌ ভাবি সেইটো দেখাই লাভ আছে দেখা লাভ নাই সিহঁতে হয় কোন হয় হয় মই মোৰ নিজৰ কেৰিয়াৰত মই আগবাঢ়ি আছো মোৰ দাদাই মোক মোৰ দেউতা নাই মোৰ খুব সৰুতে দেউতা ঢুকাইছে হয় দাদাই মোক ডাঙৰ কৰিছে দাদাই মোক ছাপোৰ্ট কৰিছে
আজির তারিখত মোর পাতিল দাদা এজন আছে ধীরাজ, সি মোক যথেষ্টখিনি সাপোর্ট ধীরাজ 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 দাস ধীরাজ খুব ভাল এটা দেখিছো মই লগ পাইছো মই শুটিং টাইমত শুটিং অন আৰু তেখেতে আপোনাৰ গানত ভিডিও বহুত বনাইছে কৰিছে হ্যাঁ তেও যথেষ্টখিনি সাপোর্ট কৰিছে মোর বন্ধু উপ্রাঞ্জতি হিৰ পৰা বহুতখিনি কথা শিকিছো তাহাতৰ পৰা বহুতখিনি কথা জানা হৈছো তো মই তাতে এনে গাঁৱৰে হওক বা জৰে হওক যিজন মানুহৰ পৰা মোৰ কোনো ধৰণৰ প্লাস পয়েন্ট বা পজিটিভলি মই একো জানিব পৰা নাই মই এইবিলাক মানুহক গুরুত্ব নিদিওঁ আৰু এটা কথা মোক যদি কোনোবাই গাঁৱতে হওক বা ক'ৰবাতে মোক লৈ সমালোচনা কৰে সেই সমালোচনাটোৱে আজিৰ তাৰিখত মোক এটা সাহস আৰু উৎসাহ হয় সঁচা নাই মোৰ এনেকুৱা মানে হৈ যায় মানে ভাল লাগে আৰু মানে ইহঁতে শুনে সেইদিনাখন মোক এজন ল'ৰাই কৈছে তোমাৰ এইটো গানত বোলে ভইচটো ভাল হ'ল মোৰ শুনিছা যে মই এনেকুৱা মই ভাবিছো মানে শুনিছা যে মোৰ গানটো শুনিলে তো মোৰ ভইচটো গম পালে তাৰপিছত ৰিপ্লাই এটা কৈছো মই নেক্সট টাইম শুনিবি মোৰ গান এনেকে কৈ পেলাই গুচি থৈছো তাৰপিছত খং যদিও উঠে নহয় তাৰপিছত হ'ব একচুৱেলি ইহঁতে মানে মোৰ ভইচটোক বেয়া নাপায় ইহঁতে মোক জ্বলে ইহঁতে মোক জ্বলে মোৰ ভইচটোৰ কোনো ধৰণৰেই নাই মানে কেনেকুৱা গাঁৱৰে হওক বা কিহৰে হওক তাহাঁতি যেনেকে তোমাৰ জাবৰৰ নিচিনা আছে ময়ো তেনেকে জাবৰৰ নিচিনা থাকিব লাগে সেইটো টাইপত সেইটো বিচাৰি চবৰে ক্ষেত্ৰতে হয় অকল মই আমাৰ ক্ষেত্ৰ বুলি কোৱা নাই তাৰ ভিতৰতো মই এটা বস্তু প্ৰাউড কৰোঁ বহৰী মই যিখন গাঁও হয় বহৰী সত্ৰ সেইখন তোমাৰ আমাৰ অসমৰ প্ৰথম আদি সত্ৰ হয় আদি আমাৰ ৰাইজে কোৱা মতে তাৰ আগত কোনো ধৰণৰ আদি সত্ৰ হোৱা নাছিলে তো সেইটো হিচাপে মই গৌৰৱান্বিত আৰু বহুত ভাল জ্যেষ্ঠ ব্যক্তিও আছে বহুত ছাপোৰ্ট কৰে সকলো ইমান ধুনীয়াকৈ আগবাঢ়িছে আগবাঢ়া কাম কৰা সেইখিনি মানুহো আছে তেওঁলোকৰ কথাও ক'ব লাগিব কিন্তু যিখিনি দেখোঁ মানে এই বেয়া মানুহখিনি মানে সদায় আগত থাকে আগত থাকে ভাল মানুহখিনি পিছত বেয়া মানুহখিনি আগত যিখিনি মানুহে সমালোচনা কৰে আৰু তুমিও এটা বস্তু সদায় মাইণ্ড ৰাখিবা মানুহৰ কিন্তু সমালোচনা হ'ব লাগে আৰু সেইদিনাখনে নিজে মানে তুমি ভাবিবা যে তুমি লাইফত কিবা এটা কৰি আছা যেতিয়ালৈকে তোমাক মানুহে সমালোচনা নকৰে নহয় তেতিয়ালৈকে তুমি নাভাবিবা যে তুমি কিবা কৰি আছা যেতিয়াহে তুমি সমালোচনাৰ পাত্ৰ হৈছা তেতিয়া গম পাবা তুমি কিবা কৰি আছা উঠি আছো মই আজি মই তুমি ভালহে পাওঁ মানে মোক কোনোবা সমালোচনা কৰে মই তেতিয়া ফিল এই মই কিবা কৰি আছো মানে মোক সমালোচনা কৰে কিবা এটা কৰিছে আপোনালৈ কৈ যাওঁ চিন্তা কৰি আছে হ্যাঁ মই বিৰাট ভাল পাওঁ কৰি থাকে আৰু এতিয়াতো মই বেছি বেছিকেহে দেখুৱাওঁ মানে মই জানো মানে এইকেইটা মানুহে মোক এনেকে আলোচনা ডাঙৰ মাও আছে মা দাদা বৌ বা আছিলে বা বিয়া হৈছে তাৰপিছত মই আছো তেনেকুৱা আৰু ডাঙৰ বা দুগৰাকী বা দুগৰাকী মানে মোৰ খুৰা ছোৱালী এজনী বা আছে তেওঁ সৰুৰ পৰা আমাৰ লগতে থকা মানে তেওঁ ওচৰতে বিয়া হৈছে গোটেইখিনি মৰম কৰে মোক যথেষ্টখিনি চবেই মৰম কৰে কিন্তু মই ছিংগিঙৰ ক্ষেত্ৰত মোৰ সাংস্কৃতিক দিশত মোক কোনেও হেল্প কৰা নাই সেইটো স্পষ্ট কথা আনকি এতিয়াও মই ঘৰত থকাৰ হয় মোক ঘৰৰ মানুহে কথা শুনে মোক কয় জব কৰিব লাগে কিবা কৰিব লাগে গান গান খেমুৰিছা সেই বস্তুতে কোনোবা ছাইডত মানে মানসিকভাৱে অকণমান আঘাত দিয়ে দিলেও মই খাতিৰ নকৰোঁ ইয়াৰো নকৰোঁ আৰু আপুনি যেতিয়া সংগীত জগতৰ লগত জড়িত হৈ আছে তাৰ সংগীত জগতৰ জৰিয়তেৰ লগতে বাকী ছাইডখিনি আপুনি কি কাম কৰে মানে কি কাম কৰে এতিয়াতো মই আগতে একচুৱেলি ফাইনেন্সত জব কৰিছিলোঁ তাৰপিছত যোৱা দুবছৰ হ'ল মই ফাইনেন্সিয়েলি জব এৰি দিলোঁ একচুৱেলি কি হয় মানে তোমাৰ মোৰ ধান্দাটো অকণমান বেলেগ আছিলে মই কেলকাতা যোৱা খুব মন অলপ যাম মই এইকেইদিনত কেলকাতা খুব মন মানে মোৰ বেংগলী প্ৰজেক্ট বা শিকিবলৈ আৰু শিকিবলৈ আৰু এটা কথা কি জানানে সদায় শিকিব লাগে গ্ৰামাৰটো লাগে মানে গ্ৰামাৰটো লাগে আমাৰ বহুত মানে তোমাৰ কণ্ঠশিল্পী বহুত আছে বহুত আছে গায়ক গায়িকা বহুত আছে মই লিখি দিব পাৰিম বহুতৰ নলেজ নাই সংগীত কি বস্তু নাজানে এনেই গানটো গাই দিয়ে গান এটা ৰাতিৰ ভিতৰত ভাইৰেলৰ সেইবিলাক নহয় সেনেকৈ নহয় আৰু পইচাটো আমাৰো আছে আমিও পইচা তোমাৰ বুষ্টিং কৰি পেলাই গান হিট লগাই দিব পাৰে তেনেকুৱা টাইপত আমাক জনপ্ৰিয়তা নালাগে কষ্ট কৰি আছো হ্যাঁ যথেষ্টখিনি শিক্ষাও আছে মোৰ লগত যদি কেনেবাকে গান গাব নোৱাৰো মই জব কৰিম যদি মোৰ মোৰ সংগীত লাইফত মোৰ একো নাই একো নাই তেতিয়াহ'লে মই জবত জইন কৰি দিম যথেষ্টখিনি শিক্ষা আছে তেতিয়াহ'লে মানে দুই চাইডৰ পৰা কৰি থৈ দিছো যদি ইচ্ছা কৰোঁ যে মই গান এতিয়াৰ পৰা নাগাওঁ কিন্তু মই যিখিনি জানো সংগীত মানে মনৰ ফালৰ পৰা ভাল পাওঁ যিহেতু পাঁচ বছৰৰ পৰা গাইছে আপুনি পাঁচ বছৰৰ মানে সৰুৰ পৰাই মই মানে সংগীতৰ লগত জড়িত আছো সেইটো কাৰণত মানে আগবাঢ়িছো কেনেকুৱা আৰু বাকী দেৰি নকৰোঁ আৰু ভিডিঅ'টো আমি সামৰণি মাৰিম লাষ্টত একেবাৰে আপুনি নৱপ্ৰজন্ম ল'ৰা ছোৱালীবিলাকে যিহেতু আহিছে আমাৰ গান গাবলৈ যিকোনো হওক সাংস্কৃতিক জড়িত
তেখেতসকলক কি কব আপনি? চা মই নবপ্রজন্মক শিক্ষা দিবলে অভিজ্ঞতা মোৰ নাই, ঠিক আছে, ইমান বেছি অভিজ্ঞতা মোৰ নাই। যিখিনি পাইছো, যিখিনি দেখিছো, মই এটা বস্তু সদায় গুরুত্ব দিওঁ, সেইটো হৈছে তোমাৰ মানে যোগ্যতা, ঠিক আছে, ইলিজিবিলিটি লাগে সদায়। আর যেনেকে আমার ইংলিশত কিবা এটা কইব গলে গ্রামারর প্রয়োজন, অসমীয়াত গ্রামারর প্রয়োজন, তো হেনেকে সংগীততো গ্রামার আছে, গ্রামার লাগে, ঠিক আছে, মানে উপযুক্ত শিক্ষা তো সংগীত কি বস্তু, সংগীত কর বস্তু, সেই বস্তু আমি অখিনি মাতিব লাগে, তেতিয়া সবেতো আর জুবিন গার্গ হব নয়, নয় নয়, ঠিক আছে, আর হব যায় জুবিন গার্গ নীলাকাশ বলে যায়, ঠিক আছে, আর এস্টাবলিশ আর্টিস্ট খিনিকো কোনো মানে ফলো করব না লাগে, কারণ মই এখিনিও জানো ম্যাক্সিমাম এস্টাবলিশ আর্টিস্টর কোয়ালিফিকেশন মানে সংগীত শিক্ষা নাই, সংগীত শিক্ষা নাই, ঠিক আছে, গান গাবলে হয়তো দুই এটা জানে, জানে কিছু এনেকুৱা এস্টাবলিশ শিল্পীও আছে, মোৰ অধিকার নাই তেওঁলোকৰ ওচৰত তেওঁলোকৰ কথা কবৰ কাৰণে, কারণ মইতো বহুত মানে নতুন তেওঁলোকৰ, হয় হয়, তেওঁলোকক যদি তুমি পুরোনা গানটা গাব দিয়া, ভূপেন হাজরিকা স্যারর গান, জয়ন্ত হাজরিকা স্যারর গান, ৰাভা সংগীত, জ্যোতি সংগীত, মই কৈছো উঠেও গাব নোৱাৰে, উপযুক্ত প্রমাণ আছে মঞ্চত ৰাভা সংগীত বেয়াকে গোৱা, কিবা সংগীত বেয়াকে গোৱা, আমি অন্তত সেই বস্তুখিনি সদায় চর্চা করো, চর্চা করো, মই বেছিকৈ পুরোনা গান শুনো মঞ্চত, এতিয়া মই গান গাব গলে সদায় মই ভক্তিমূলক গান নাগালেও মই সদায় ভূপেন হাজরিকা স্যারর গান বা পুরোনা কিবা এটা ভাল গান গাই পেলাই আরম্ভটো আরম্ভণি আরম্ভণি তেনেকৈ করো, আর আরম্ভণিটো উঠার লগে লগে শ্রদ্ধা করি গান, হ্যাঁ, তো সেইটো কারণ নব প্রজন্মর যিখিনি লৰা ছোৱালীয়ে গান গাব খোজে তাহাঁতক সদায় এটা কথা কওঁ, শিকক সবে, ভাল কাম করক, আর সস্তিয়া জনপ্রিয়তা বিচাৰি লাভ নাই, নহলে মইতো এতিয়ালৈকে বহুত গান গালো, উপযুক্ত পয়সা আছে, এটা গান গাই বুস্টিং লগাই পেলাই মই গান গাই থাকিব পাৰো, সেইটো কাম করা নাই, সঁচাকে মানে অসমৰ ৰাইজে, অসমৰ ৰাইজক সঁচা মৰম লাগে, আর সেইটো লাগে মানে যিটো আমাৰ কি জনপ্রিয়তা, জেনুইন যিটো জনপ্রিয়তা মোক সেইটো লাগে, মোক সস্তিয়া জনপ্রিয়তাৰ মোৰ প্ৰয়োজন নাই, মই কৈছো যদি বোলে মোৰ গানত বোলে মোৰ লাইফ নাই, তেতিয়াহ'লে মই জব কৰিম, মোৰ উপযুক্ত শিক্ষা আছে, মই জব কৰিম, তো নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীখিনি সদায় শিক্ষাটো লওক, ভাল কাম কৰক, আৰু যদি যাৰ গান মানে শিকিব লৈছে, এনেকুৱা নহয় যে কোনোবা ডাঙৰ মানুহৰ তাত শিকিব লাগে, চবেই একে শিকাব, চবেই একে শিকাব, তো ক্লাছিকেলটো কৰিব লাগে মোৰ হিচাপত, সংগীতৰ যিখিনি গ্ৰামাৰ হয়, পুৰণা গান সদায় চৰ্চা কৰিব লাগে, আমি বহুতেই পুৰণা গান নুশুনো, নুশুনো বা গুৰুত্ব নিদিওঁ, পুৰণা মডেলটো বেছিকৈ চলিছে, পুরোনা গান সদায় চর্চা করব লাগে, এইবিল গানত বহুত কিবা কিবি পায়, আর ভাল গান গাব লাগে, ভাল ভাল গান গাব লাগে, আর বহুতখিনি সময় দিলাম আমাক, আপনার ধন্যবাদ জানালো।